শোণিতপুৰত ছখনকৈ চাহ বাগিচাত আদৰ্শ হাই স্কুলৰ শুভাৰম্ভ কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। শিক্ষাৰ্থীৰ সৈতে মধ্যাহ্ন ভোজন কৰিলে মুখ্যমন্ত্ৰীয়ে। মধ্যাহ্ন ভোজনৰ ৰান্ধনিৰ সৈতেও কথা পাতিলে মুখ্যমন্ত্ৰীয়ে। আদৰ্শ হাইস্কুল উদ্বোধন কৰি মুখ্যমন্ত্ৰীগৰাকীয়ে শ্ৰমিক পিতৃ মাতৃক দিলে দায়িত্ব। সন্তানক প্ৰতিদিনে বিদ্যালয়লৈ পঠিওৱাৰ লগতে ঘৰতো অধ্যয়নৰ এটা পৰিৱেশ দিব লাগিব পিতৃ মাতৃয়ে। আৰু সেয়ে সন্তানৰ আগত কাজিয়া নকৰিবলৈ শ্ৰমিক পিতৃ মাতৃক আহ্বান মুখ্যমন্ত্ৰীৰ। মাকসকলক এটা অনুৰোধ কৰিম, কোনো যাতে নিজৰ বাচ্চাক স্কুলত নপঢ়োৱাকৈ নাথাকে। আৰু এটা কথা, যেনেকে মোৰো ৱাইফ আছে, ঘৰতো আমাৰ গিৰিয়েক ঘৈণীয়েকৰ কাজিয়া লাগে, মোৰো লাগে, আপোনালোকৰো লাগে। ল'ৰা ছোৱালীয়ে পঢ়াৰ সময়ত কাজিয়া নকৰিব, আৰু কাজিয়া কৰিলে ঘৰৰ বাহিৰত গৈ কাজিয়া কৰিব, যাতে ল'ৰা ছোৱালীয়ে পঢ়ি থাকিব পাৰে, হয়নে নহয়? আমাৰো কাজিয়া লাগে, মোৰো লাগে, আপোনালোকৰ লাগে, চবৰ লাগিবই। কিন্তু ল'ৰা ছোৱালী পঢ়াৰ থকা টাইমত মা বাবাই কাজিয়া কৰিলে এটা মনটো পঢ়াৰ পৰা নোহোৱা হৈ যায়। সেইকাৰণে যোনে কাজিয়াটো আৰম্ভ নকৰক, তাৰ মুখত হাত দি ক'ব ৰক, তাই শুই যাওক, তাৰপিছত কাজিয়া কৰিম, এতিয়া নহ'ব, হ'ব নহয়? আৰু ময়ো আগতে যেতিয়া মোৰ ল'ৰা ছোৱালী থাকে, মোৰ যেতিয়া কাজিয়া লাগে, মই মোৰ ৱাইফক কওঁ যে 2 ঘণ্টা ৰকচোন ভাই, ইহঁতি শুই যাওক, তাৰপিছত কাজিয়া কৰিম। স্বাধীনতাৰ 75 বছৰৰ পাছত হাইস্কুল পৰ্যায়ত পোন প্ৰথমবাৰৰ বাবে বাগিচাত এনে বিদ্যালয় স্থাপন কৰা হৈছে। ভোট ল'লে সকলোৱেই, কিন্তু বাগানত কোনেও বিদ্যালয় নুখুলিলে। আজি ইমান দিনে বাগানৰ মানুহৰ পৰা চৰকাৰে ভোট ল'লে, কিন্তু বাগানৰ কথা কোনেও চিন্তা কৰা নাছিলে। আজি আমি প্ৰথম চিন্তা কৰিলোঁ যে বাগানৰ ল'ৰা ছোৱালীক যদি শিক্ষা দীক্ষা দিব লাগে, আমি বাগানত স্কুল পাতিব লাগিব। যেনেকৈ LP স্কুল পাছ কৰি ইয়াতে হাই স্কুল পঢ়িছে, আপোনালোকে যদি ইয়াত ল'ৰা ছোৱালীক ভাল কৰি পঢ়ায়, এই স্কুলতে মই নেক্সট ইয়াৰ 2 বছৰ পিছত 11 আৰু 12 ইয়াতে মই দি দিম। আজি প্ৰথমে মুখ্যমন্ত্ৰীগৰাকীয়ে ঢেকিয়াজুলিৰ অৰুণ চাহ বাগিচাত আদৰ্শ বিদ্যালয়ৰ উদ্বোধন কৰে। আদৰ্শ হাইস্কুলৰ শুভাৰম্ভৰ পূৰ্বেই মুখ্যমন্ত্ৰীগৰাকীয়ে বিদ্যালয়ত ৰুলে গছপুলি। ঢেকিয়াজুলিৰ পাছত মুখ্যমন্ত্ৰীগৰাকীয়ে ৰঙাপাৰাৰ আদাবাৰী চাহ বাগিচাৰ আদৰ্শ হাইস্কুল উদ্বোধন কৰে। বিদ্যালয়খনত প্ৰাচীৰ পত্ৰিকাও মুকলি কৰে মুখ্যমন্ত্ৰীয়ে। প্ৰাচীৰ পত্ৰিকা, সেইটো উদ্বোধন কৰিলোঁ। উদ্বোধন কৰাৰ পিছত মই ল'ৰা ছোৱালী যি গল্প লিখিছে, কবিতা লিখিছে, ইমান ধুনীয়া হাতৰ আখৰ, তেতিয়া মই মাষ্টৰজনক সুধিছোঁ যে এইটো আপোনালোকে লিখিছে নে ল'ৰা ছোৱালীয়ে লিখিছে? বোলে নহয় ছাৰ, ল'ৰা ছোৱালীয়ে লিখিছে। আৰু মোৰ আখৰ চাব তাতে, মোৰ আখৰটো বহুত বেয়া, আমাৰ বাগানৰ ল'ৰা ছোৱালীৰ আখৰ ইমান ভাল ইয়াতে। ইয়াৰ পাছতেই বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ সৈতে একেলগে বহি ভাত দাইল আঞ্জাৰ সোৱাদ ল'লে মুখ্যমন্ত্ৰীয়ে, আৰু কথা পাতি গ'ল ছাত্ৰ ছাত্ৰীৰ সৈতে। এই ল'ৰা ছোৱালীবিলাকে মোৰ ঘৰত যাম বুলি কোৱা নাই, চিৰিয়াখানা চাব যাম বুলি কৈছে। গতিকে সিহঁতক মই কৈছোঁ যে ছেপ্টেম্বৰ অক্টোবৰ মাহত গুৱাহাটীত চিৰিয়াখানা দেখাম। বিদ্যালয়ৰ শিক্ষা কিমান প্ৰয়োজন চাহ শ্ৰমিকসকলক বুজাই ক'লে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আৰু যদি ভালকৈ স্কুলত আহি থাকে, মাকে চিনিব নোৱাৰিব যে এইটো মোৰ ল'ৰা হয়নে নহয়, দুদিন পিছত যেতিয়া ইংৰাজীত কথা ক'ব আৰম্ভ কৰিব। সেইকাৰণে আপোনালোকে একদম এই কামত লাগি থাকক, আৰু লাহে লাহে যেতিয়া এই গছ ডাঙৰ হ'ব, ল'ৰা ছোৱালীবিলাক ডাঙৰ হ'ব, আপোনালোকে নিজে দেখিব যে মই আজি কোৱা কথাবিলাক কিমান সঁচা প্ৰমাণ হৈছে। এতিয়াতো মই 15 মিনিট ক'লো, মাবিলাকে বুজি পালিনে নাই? মাসকল মোৰ ফালে চাই আছো, খালি বুজি পালিনে নাই কথাখিনি? বাচ্চা স্কুলত আহিবনে নাই? এতিয়া কাৰ কাৰ আহিব হাত উঠা, কাৰ কাৰ নাহে হাত নুঠাবি, কাৰ কাৰ বাচ্চা স্কুলে আহিব,
ৰঙাপাৰৰ পাছত মুখ্যমন্ত্ৰীগৰাকী উপস্থিত হল তেজপুৰৰ সোণাবিল চাহ বাগিচাত আদৰ্শ বিদ্যালয় উদ্বোধন কৰিবলৈ। ইয়াতে এখন জনসভাতো অংশ ললে মুখ্যমন্ত্ৰীগৰাকীয়ে। ইয়াৰ পাছত বিহালীৰ কেটলা চাহ বাগিচাত আদৰ্শ বিদ্যালয় উদ্বোধনী অনুষ্ঠানত অংশ লয় মুখ্যমন্ত্ৰীগৰাকীয়ে। ইয়াৰ পাছতেই জিনজিয়া চাহ বাগিচাত পঞ্চমখন আদৰ্শ হাইস্কুল উদ্বোধনী অনুষ্ঠানত মুখ্যমন্ত্ৰী আৰু শেষত বিশ্বনাথৰ পাভৈ চাহ বাগিচাত ষষ্ঠখন আদৰ্শ হাইস্কুল শুভাৰম্ভ অনুষ্ঠানত মুখ্যমন্ত্ৰী। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।